বৰপেটাৰ ব্ৰহ্মপুত্ৰ খোলাবন্ধা স্বৰ্গাঁৱত দুষ্প্ৰাপ্য কেঁকোসাপ উদ্ধাৰ। খোলাবন্ধা স্বৰ্গাঁৱৰ এটা মছজিদত আশ্ৰয় লৈ থকা অৱস্থাত কেঁকোসাপটোক বহৰি খণ্ড বন বিষয়া বনজিৎ দাসৰ নেতৃত্বত উদ্ধাৰ কৰিবলৈ সক্ষম হয়। কেঁকোসাপটো মছজিদত আশ্ৰয় লৈ থকা বুলি জানিব পাৰি বৰপেটাৰোত বনাঞ্চলিক বিষয়ক অৱগত কৰিছিল গাঁওবাসীয়ে। গাঁওবাসীৰ এই খবৰৰ ভিত্তিতে কাছুমাৰা আৰক্ষী আৰু ৰাইজৰ সহযোগত বন বিভাগে কেঁকোসাপটো উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সম্প্ৰতি দুষ্প্ৰাপ্য হৈ পৰা আৰু চোৰাংবজাৰত ব্যাপক চাহিদা থকা কেঁকোসাপটো উদ্ধাৰৰ পিছতে বন বিভাগে মানাহ ৰাষ্ট্ৰীয় উদ্যানত মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰিছে। বৰপেটাৰ পৰা কাৰ্তিক গুজৰ ৰিপৰ্ট, নিউজ নেষ্ট। নিউজ নেষ্ট, উই আৰ আনষ্টপেবল।